এটা মোবাইল ফোনৰ দৰে এটা ডিভাইচ যিটোৰ জৰিয়তে অনবৰতেই সকলো তথ্য ঊৰ্ধতম কৰ্তৃপক্ষক দেখুৱাব পাৰিব বা সংগ্ৰহ কৰিব পাৰিব আৰু আঁকি তকি আছে অম্বুবাচী মেলা সমাগত আৰু তাৰ সমান্তৰালকৈ নিৰাপত্তাৰ দিশটোত অধিক গুৰুত্ব দিয়া হৈছে আৰু মোৰ সৈতে বিশেষ দুজন নিৰাপত্তাৰক্ষী আছে চিকিউৰিটি গাৰ্ড এই মুহূৰ্তত আছে বিশেষ এইবাবে কৈছোঁ তেওঁলোকৰ হাতত কেইটামান বিশেষ ডিভাইচ আছে এই মুহূৰ্তত দেখুৱাইছোঁ এটা কেমেৰাসহ এটা মোবাইল ফোনৰ দৰে এটা ডিভাইচ যিটোৰ জৰিয়তে অনবৰতেই সকলো তথ্য উদ্ধতম কৰ্তৃপক্ষক দেখুৱাব পাৰিব বা সংগ্ৰহ কৰিব পাৰিব আৰু আঁকি থাকি আছে এই কেমেৰাটোৰ বিশেষত্ব কি আৰু কেনেকৈ ধৰণে পৰিচালনা কৰিব লাগিব কেনেকৈ চলাব লাগিব পৰিচালনা মানে এক্সোৱেলি ইয়াক মানে কি বুলি কয় চাৰ্জ দিয়া হয় চাৰ্জ সম্পূৰ্ণ ফুল চাৰ্জ কৰা হৈছে তেওঁ কি হয় গোটেই দিনটোৰ কাৰণে আমি মানে মানে অন অনলাইনত ৰাখোঁ যিহেতু অনত থাকোঁ আমি যে আমাৰ লগত কিবা ইন কেছ বা কোনোবাই যদি বিশেষ ব্যক্তিয়ে যদি মানে বেয়া ব্যৱহাৰ কৰে কিবা যদি বেলেগ ধৰণৰ ইয়াত সংকটজনক বা তেনেধৰণৰ কিবা এটা যদি অচানক কিবা এটা ডাঙৰ ঘটনা ঘটি যায় মুখে ক'লেতো নহ'ব গতিকে তাৰ ৰেকৰ্ডিং সম্পূৰ্ণ আমাৰ ইয়াত মানে ৰখি যায় ৰখি গ'লে কি হয় আমাৰ যিটো আমাৰ যিটো য'ত মানে কি কণ্ট্ৰলাৰ থাকিব কণ্ট্ৰল আমি তেওঁৰ মেমৰি উলিয়াই চেক কৰা হ'ব যে পৰিস্থিতিটোৰ কি কাৰণে কি কাৰণে কি কাৰণে কি হ'ল তাত মানে এনে এনেধৰণৰ বিশেষ ধৰণৰ বহুত ধৰণৰ কেছ থাকে তাৰ কাৰণে আমি মানে সম্পূৰ্ণ অন মানে অনলাইনত থাকোঁ ওপৰত নিৰাপত্তাৰ দিশটো পূৰ্বতকৈ অধিক গুৰুত্ব দিয়া হয় বহুত মানে কিন্তু ডিজিটেল ডিজিটেল তথাপি মানে খেলোঁ ডিজিটেল হৈ মানি খেলোঁ গৈ আছে আৰু আমাৰ আহিব বস্তু সেইখিনি এতিয়ালৈকে মই আপোনালোক নকওঁ যিহেতু মই যিকেইটা লৈ আছে তাৰ বিষয়ে ক'ব পাৰোঁ যে আৰু ধৰণৰ মানে অত্যাধুনিক কিছুমান মানে ধৰক মানে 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 এছ এছ এম ডি বুলি কয় মানে এছ এছ এম ডি আহি এছ এছ এম ডি এনেকুৱা মানে ধৰক আপোনাৰ কিছুমান মানে বোম বা এনেধৰণৰ মাৰাত্মক কিছুমান বস্তু যদি আনে সেই বস্তুটো মানে দূৰৰ পৰা চেকিং কৰিলে আমি মানে ধৰা পৰি যাম মানে কি ধৰণৰ বস্তু আমি গম গম পাই যাম হয় ৱাকী হ'ল এইটো মানে ইমাৰ্জেঞ্চি মানে বস্তুটো আমি যিকোনো ক্ষেত্ৰত হঠাৎ কিবা এটা ঘটনা ঘটি গৈছে কোনটো জেগাত হয়তো মোবাইলৰ নেটৱৰ্ক নাপাব পাৰে মোবাইল আমি যদি কানেকশ্যন কৰিব নোৱাৰোঁ ৱাকিটকী যদি সেই ডিষ্টেঞ্চত আমি যদি কথা পাতিম আমাৰ লোকেশ্যনত যিমানখিনি ল'ৰা থাকে তেওঁলোকে সেই বস্তুটো আমি কেনেধৰণৰ ছেভ কৰিব লাগিব সেই মানুহজনে সেই জেগাটো গৈ আমি কেনেধৰণে ছেভ কৰিব লাগিব মানে কথাটো হেল্প কৰা হয় এইটো এক্সোৱেলি আমি ছাৰতে দিয়া মতে মানে মানে অন কেমেৰাই হয় এতিয়া ডিভাইচ বুলি মানে আমি সীমান্তলৈ জানো এইটো এইটো কিন্তু মানে কি বুলি কয় এয়া নিৰাপত্তাৰ ব্যৱস্থাটো ইতিমধ্যে আপোনালোকক দেখুৱাইছো মা কামাখ্যা ধামত অধিক কঠোৰ কৰা হৈছে নিৰাপত্তাৰ দিশটো আৰু বিশেষভাৱে চিকিউৰিটি গাৰ্ড এই মুহূৰ্তত ইয়াত ৰূপায়ণ কৰা হৈছে ইয়াত অনবৰতে তেওঁলোকে টহল দি আছে আৰু বিশেষ কিছুমান পৰিস্থিতিত তেওঁলোকৰ বাবে মোকাবিলা কৰিবৰ বাবে তেওঁলোকৰ হাতত কিছুমান অত্যাধুনিক তেওঁলোকৰ সা সৰঞ্জাম দি দিয়া হৈছে যাৰ জৰিয়তে ভক্তসকলক তেওঁলোকে শুশ্ৰূষা কৰিব পাৰিব